মনুজ ব্লগৰ নতুনতা ভিডিঅ'ত আপোনাক সকলোকে স্বাগত জনাইছো আকৌ এটা নতুন ভিডিঅ' লৈ মাজলে আহিছো মানে কি হল আজি আলহি আহি আছে তাকে আপোনালোককো দেখাও কোন আলহি আহিছে আৰু তাৰ বনুৱা জুগাৰো কৰি আছো কি জুগাৰ কৰিছো হেয়াও দেখাও জুগাৰ ইয়া মাছ আনিছো আৰু ইয়া মাংস সাবলে মাংস কিনিকে বনাও আৰু কিবা কিবি আছে আৰু হেখলকে ভিডিঅ'টো চাব আৰু আমি দেখুৱাই যাম কি পাৰো দিনটো আজি এই মাছ কিনিকে ফ্রাই কৰি ললো এইফালে কেৰাহী উঠাই দিছো মাংস বনাবলৈ হবলৈকে নহ'লে এইখিনি মছলা আৰু পিঁয়াজ আদা নহৰু গোটেই মছলাখিনি দি এনেকৈ ধুনীয়াকৈ ভাজি লৈছে আগ ধৰি এজনে মানুহজনে বনাই আছে মই মাছ বনাবলৈ যোগাৰ কৰি আছোঁ এইখিনি আলু ফ্ৰাই কৰিছে আৰু এটা বিলাহী মই মাছৰ কাৰণে এয়া সৰিয়হৰ পেষ্ট বনাম এইটো সৰিয়হ আদা এইফালে নহৰু মানে কাটি থৈছোঁ পিঁয়াজ এইখিনি একেলগে এটা পেষ্ট বনাম আৰু বিলাহী এটা পেষ্ট দুটা দুভাগকৈ বনাম বিলাহী মছলা সব ভাজি লৈছে আগধৰি তাৰপিছত মাংসটো এনেকৈ সানি থোৱা নাই আৰু এনেকৈ পানী দিব পৰা হৈছে আৰু ধুনীয়াকৈ ভাজি আছো ইমান ভালকৈ আজি দেখাব পৰা নাই আৰু ৰেচিপি হিচাপে নহয় কি বনাইছোঁ তাকে দেখুৱাই আছোঁ আৰু সেইফালে মই ভাজি বনাইছোঁ আৰু বনাব আছে কিবা কিবি সেইটো কাৰণে অকণমান অকণমানকৈ দেখুৱাইছোঁ আৰু আলহী কোনে আহিব আপোনালোকে চাগে চিনি পাবই আৰু কোনোবাই কোনোবাই কোনে কোনে চিনি পায় কমেণ্ট এটা কৰিব দেই চাটনি কাৰণে ৰেডি কৰিছোঁ এয়া মগু আছে তাৰপৰা ধনিয়া অলপমান সৰহকৈ দিছোঁ আদা নহৰু আৰু মেইন দিম জলকীয়া ভোট জলকীয়া এটা পূৰা জ্বলাকৈ বনাম এখন চাটনি জলকীয়া এইখিনি মাংস হৈছেগৈ আৰু অকণমান জোল জোলকৈ থ'ম আৰু এনেকৈ সিজিছে আহিলে বহা কেনেকুৱা গৰম আকৌ অ' গাড়ী লাগে জোল বনাবলৈ তেল গৰম হৈ গ'ল আৰু মাটি কেৰাহীখনকে উঠাই দিলোঁ এইখিনি আদা নহৰু পেষ্ট আৰু সৰিয়হখিনি দি দিছোঁ লৰাই পেলাই এই পেষ্টখিনি দি দিম বিলাহী পেষ্ট হালধি নিমখখিনি দিওঁ দি হৈ গ'ল আৰু অকণমান পানী দি উতলাই দিলোঁ বেছি দেৰি উতলাই থকা নাই এয়া ধুনীয়া খোৱা খোৱা কেনেকুৱা হৈছে বেছিকৈ চাই চাই কথা নোকোৱা ইউটিউবাৰজনী এইফালে চোৱা কিবা এটা কোৱা মাতটো মানে শুনিয়ে নাপায় মুখা বহি কেনেকুৱা হৈছে বেয়া হ'লেও ভাল আছে বুলি ক'বা আৰু এয়া চাটনি চাটনি অকণ অকণ লৈ দি দিয়ে পুৰা খেলি উৎপাত কৰি আছে ল'ৰাই খাই বৈ মোবাইল চাই মোবাইল চাইছে খোৱা হৈছে আনা আনা লাগিছে আৰু এজন আলহী আহিছে দেৰিকে এয়া এজন দেৰিকে আহিছে অকলে অকলে খাব লগা হৈছে আৰু নিজক ভিডিঅ' নকৰে তাতে যাবগৈ ইয়াৰ পৰা হা মই ঘৰ ক'ত আছিলে লখিমপুৰলৈ যাবগৈ লখিমপুৰলৈ যাবগৈ একেবাৰে আৰু আমাৰ ঘৰত ভাত পানী খাই মোৰ কেমেৰাটো বেয়া ইমান ভাল নহয় এনেকৈ মানে আন্ধাৰত কিবা কিবি উঠাই দিছ নাই
ভাল হয় আকো এখিনি উঠি লাগাব নে কাটিব কাটিম এ আহিলে আৰু যাবগে দুদিন পিছত কেনে এক তাৰিখে যাবগে তাৰ পিছতে আৰু আমাৰ ঘৰত নাস্তা দিব কাৰণে আও কেতিয়া লগ পাম ঠিক নাই মানে হৈ দেখিব নেকি ন আপোনালোক গলে হয় ঘৰলৈ আহিলে হ'ব পাৰিব আও কেতিয়াবা ঘৰলৈ আহিলে হ'ব আমাৰ কিন্তু অফিচ চাপ নাই আৰু আকৌ ঘৰলৈ আহিলে বেছি দিন ছুটি লোৱা নহয় ছুটি লোৱা পঞ্চাশ হাজাৰ টকা লগ পাবলৈ আমাৰ বহুত দিগদাৰ হ'ব কেতিয়াবা আমি যাম আৰু কেতিয়াবা আৰু সেইটো কেতিয়াবাটো কেতিয়াবা আহিব ঠিক নাই আৰু যাম আৰু তেনেকে আৰু ইমান এতিয়া বহুত বছৰ হ'লে আমি একেলগে লগ পোৱা মানে কথা চথা পাতি মেলি একদম পুৰা ঘৰুৱা নিচিনা হৈ গ'ল আৰু এতিয়া ঘপককে আৰু চাকৰি যেনেকুৱাই আৰু গুচিটো যাব লাগিবই তাৰপিছতে যাবগৈ আৰু বেয়াও লাগিছে সেইটো কাৰণে আমাৰ ভাল লাগে ভাত এসাঁজ খাবলৈ মাতিলোঁ খাই কৰি আজৰি হ'লোঁ আৰু এতিয়া আৰু এটা বস্তু আনি থৈছোঁ তোমালৈ এইটো আনি থৈছোঁ লোৱা থেংক ইউ হ'বনে নাই চোৱাচোন জোখ চোখ নাজানো নহয় মই ল'ৰাটোৰ কাৰণে এইটো পুতলা কুকুৰ হৈছে শকত হ'বা নহয় বা সোঁহাতখনলৈ হৈছে সোঁহাতখনলৈ হৈছে দিছ সৰুকে কিবা এটা চাহ এতিয়াহে বনাইছোঁ মানে এতিয়া যাব হ'ল আৰু সিহঁতৰ যোৱা সময়ত চাহ একাপ খুৱাই পঠিয়াওঁ আৰু ভাত পানী খোৱাৰ পিছত চাহ আঁতৰা হেলমেটটো পিন্ধি লোৱা আকৌ অঁ হ'ব দিয়া যোৱা